নমস্কাৰ, এই মুহূৰ্তৰ বাতৰিলৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি আৰু প্ৰথমতে এটা খবৰ যে বাগজানৰ অগ্নিকাণ্ডত অইলৰ দুই কৰ্মচাৰীৰ মৃত্যু। যিহেতু আমি জনাই গৈছোঁ যে দুগৰাকীকৈ কৰ্মচাৰী নিখোজ হৈ আছিল আৰু নিখোজ হৈ থকাৰ পাছতে আজি পুৱাৰ ভাগত অভিযান চলোৱাৰ অন্তত দুটাকৈ মৃতদেহ উদ্ধাৰ কৰা হয়। লিখেশ্বৰ গোহাঁই আৰু দুৰ্লভ গগৈ এটা পুখুৰীত উদ্ধাৰ হৈছে দুয়োগৰাকী কৰ্মচাৰীৰ মৃতদেহ। মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল দুয়োগৰাকী। ড্ৰোন কেমেৰাৰ সহায়ত মৃতদেহৰ সন্ধান উলিয়াই অইল কৰ্তৃপক্ষ। বিস্ফোৰণৰ সময়ত পুখুৰীত জাঁপ দিছিল দুয়োগৰাকীয়ে। পুখুৰীত জাঁপ দিছিল নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ বাবে। বিস্ফোৰণৰ সময়ছোৱাত পুখুৰীত জাঁপ দিছিল দুয়োগৰাকী লোকে। আৰু আজি যিহেতু পুৱাৰ ভাগৰে পৰা উদ্ধাৰ কাৰ্য চলাই থকা হৈছিল, অভিযান চলাই থকা হৈছিল, সন্ধান উলিয়াবৰ চেষ্টা কৰি থকা হৈছিল, অৱশেষত ড্ৰোন কেমেৰা ব্যৱহাৰ কৰা হৈছিল আৰু ড্ৰোন কেমেৰাত ধৰা পৰিছিল এটা মৃতদেহৰ সন্ধান পোৱা গৈছিল। আৰু পৰৱৰ্তী সময়ত দুয়োজনে মৃত বুলি ঘোষণা কৰা হৈছিল, দুয়োটাকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। আমি জনাইছোঁ এগৰাকী দুৰ্লভ গগৈ, আনগৰাকী টিকেশ্বৰ গোহাঁই। আৰু এই দুয়োগৰাকীয়ে অইলৰ কৰ্মচাৰী আছিল। নিহত টিকেশ্বৰ গোহাঁই আৰু দুৰ্লভ গগৈ কৰ্মৰত অৱস্থাত মৃত্যু হৈছে দুয়োগৰাকীৰে। ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে, এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। আমি সেয়াও ইতিমধ্যে দেখুৱাইছোঁ, পুৱাৰ ভাগৰ পৰা আমি দেখুৱাই গৈছোঁ, আমি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমি দেখুৱাই গৈছিলোঁ। মঙলবাৰৰ পৰাই দুয়োগৰাকী কৰ্মচাৰী সন্ধানহীন হৈ আছিল আৰু আজি পুৱাৰ ভাগত অৰ্থাৎ 10 বজাৰ ভিতৰত দুয়োগৰাকীৰে মৃতদেহ উদ্ধাৰ কৰা হয়। বাগজানৰ ঘটনাত নিহত দুৰ্লভ গগৈ আছিল অসমৰ এগৰাকী সুদক্ষ ফুটবলৰ খেলুৱৈ। বৰদলৈ ট্ৰফি আৰু স্বাধীনতা কাপ ফুটবলত সুন্দৰ প্ৰদৰ্শনেৰে অইল ইণ্ডিয়াৰ দৃষ্টি আকৰ্ষণ কৰিছিল দুৰ্লভ গগৈ। পিছলৈ অইল ইণ্ডিয়াৰ গ'লকিপাৰ হিচাপে সুন্দৰ প্ৰদৰ্শন আগবঢ়োৱা দুৰ্লভে মৃত্যুৰ দুদিন আগলৈকে অৰুণাচলত কৰ্মৰত আছিল। গোলাঘাটৰ ডি আৰ কলেজৰ পৰা কলেজে শিক্ষা সমাপন কৰিছিল দুৰ্লভ গগৈ। 2009 চনত বিবাহ পাশত আবদ্ধ হোৱা দুৰ্লভ গগৈয়ে মৃত্যুৰ সময় পত্নী আৰু এটি পুত্ৰ সন্তানক ইহ সংসাৰত এৰি থৈ যায়। ইপিনে দুৰ্লভ গগৈৰ মৃত্যুৰ বাতৰি পোৱাৰ লগে লগে সংজ্ঞাহীন হৈ পৰা পত্নী পূৰৱী গগৈক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। দুৰ্লভ গগৈৰ অকাল মৃত্যুত অসমৰ ফুটবল জগতৰ এক অপূৰণীয় ক্ষতি। দুৰ্লভ গগৈ সন্দৰ্ভত আমি পুনৰ এবাৰ জনাওঁ যে বাগজানৰ ঘটনাত যিহেতু আমি কৈছোঁৱেই যে এগৰাকী দুৰ্লভ গগৈ আৰু দুৰ্লভ গগৈ ইতিমধ্যে মৃত্যু হৈছে, মৃতদেহ উদ্ধাৰ কৰা হৈছে। এগৰাকী সুদক্ষ ফুটবলাৰ আছিল, বৰদলৈ ট্ৰফি আৰু স্বাধীনতা কাপ ফুটবলত সুন্দৰ প্ৰদৰ্শন কৰিছিল, অইল ইণ্ডিয়াৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল দুৰ্লভ গগৈ। পিছলৈ অইল ইণ্ডিয়াৰ গ'লকিপাৰ হিচাপে সুন্দৰ প্ৰদৰ্শন আগবঢ়োৱা দুৰ্লভে মৃত্যুৰ দুদিন আগলৈকে অৰুণাচলত কৰ্মৰত আছিল। আৰু গোলাঘাটৰ ডি আৰ কলেজৰ পৰা কলেজে শিক্ষা সমাপন কৰিছিল। 2009 চনত বিবাহ পাশত আবদ্ধ হোৱা দুৰ্লভ গগৈয়ে মৃত্যুৰ সময়ত পত্নী আৰু এটি পুত্ৰ সন্তানক ইহ সংসাৰতে উঠি যায়। ইপিনে দুৰ্লভ গগৈৰ মৃত্যুৰ বাতৰি পোৱাৰ লগে লগে সংজ্ঞাহীন হৈ পৰিছে পত্নী পূৰৱী। ইতিমধ্যে পূৰৱী গগৈক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু দুৰ্লভ গগৈৰ অকাল মৃত্যুত অসমৰ ফুটবল জগতৰ এক অপূৰণীয় ক্ষতি। পোনপটীয়াকৈ এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক উৎপল চলিহা আমাৰ সৈতে আছে। উৎপল চলিহা, আপোনাৰ ওচৰলৈ আহিছোঁ। আমি কালিৰ দিনটোৰ পৰা যি খবৰ আমি অব্যাহত ৰাখিছোঁ তাৰ মাজতে যিহেতু এটা বেয়া খবৰ, এটা অত্যাধিক শোকৰ খবৰ বুলি ক'ব পাৰি, গতিকে উৎপল আমি আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত আৰু কিছু কথা আপোনাৰ পৰা জানিম। হয় পাপৰি, ক'ব লাগিব কালি যি বাগজানত যি বিস্ফোৰণ ঘটনা সংঘটিত হৈছিল আৰু তাৰপিছতে সেই বিস্ফোৰণত দুৰ্লভ গগৈ যি দুলীয়াজন বিহুতলী নিবাসী স্থানীয় নিবাসী তেখেতে যি তাত প্ৰাণ ৰক্ষা কৰিবলৈ তেওঁ পুখুৰীত জাঁপ দিছিলে আৰু পুখুৰী যি বোকা আছিলে পুখুৰী বোকাত তেওঁ লুটুৰি পুতিকে সোমাই পৰিছিল, যাৰ বাবে তেওঁ তাত মৃত্যুত আকোৱালি ল'ব লগা হৈছিল। কিন্তু এটা কথা ক'ব লাগিব, প্ৰায় 24 ঘণ্টা সময় উকলি যোৱাৰ পিছতো কিন্তু অইলৰ যি বিভাগ আছিলে বা অইলৰ যি অগ্নিনিৰ্বাপক বাহিনী আছিলে তেওঁ বিচৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ তেওঁক ব্যৱস্থা গ্ৰহণ কৰা নাছিল, যাৰ বাবে তেওঁলোকৰ পৰিয়ালৰ লোকে কালি নিশা পৰ্যন্ত অইলৰ বিষয়ৰ লগত অইল অগ্নিনিৰ্বাপক বাহিনীৰ লগত তেওঁলোকে যোগাযোগ অব্যাহত ৰাখিছিল। কিন্তু আজি পুৱাত বিভিন্ন স্থানীয় দল সংগঠনৰ সচেতন নাগৰিকৰ সহযোগত তেওঁলোকে পুনৰ আজি অইলৰ শিক্ষক বিষয়াসকলক তেওঁলোকে ঘেৰাও কৰে, জবাবদিহি কৰে, তাৰপিছতে অইলে তৎকালীন ব্যৱস্থা গ্ৰহণ কৰে আৰু তাৰপিছতেই এই দুৰ্লভ গগৈ মৃতদেহ ড্ৰোন কেমেৰাত ধৰা পৰে বুলি অইল কৰ্তৃপক্ষে আমাক জানিবলৈ দিয়ে। আৰু মোৰ লগত এটা কথা ক'বলৈ মোৰ স্থানীয় ব্যক্তি আছে, মই পোনে পোনে তেখেতৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ, কি ক'ব কেনেকুৱা ধৰণৰ অইলে ব্যৱস্থা গ্ৰহণ কৰিছে? অইল ইণ্ডিয়াৰ চূড়ান্ত গাফিলতিৰ কাৰণে দুজন কৰ্মচাৰী খেলাবলগীয়া হ'ল। এতিয়া এই যে পৰিয়ালটোৰ যে মৰ্ম ঘটনা তেওঁলোকে কেনেধৰণে বুজি উঠিব সেইটো ৰাজহুৱা কৰিব লাগিব অইল ইণ্ডিয়াই। আৰু তেওঁলোকক আমি বাৰে বাৰে কৈছোঁ যে এক্সপাৰ্ট আনিবৰ কাৰণে, যোৱাকালি এক্সপাৰ্ট পালেহি, এক্সপাৰ্ট অহাৰ পিছত বিস্ফোৰণ ঘটিছে আৰু এই দুজন কৰ্মৰত কৰ্মচাৰীয়ে ইমান কষ্ট কৰি তেওঁ নিজৰ জীৱনকো তুষ্ট কৰি নিলে, কাম কৰিলে, সন্ধানহীন হ'ল। সন্ধানহীন হোৱাৰ পিছত তেওঁলোকক উদ্ধাৰ কৰিবলৈ যিটো ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেই ব্যৱস্থাখিনি অইল ইণ্ডিয়াই গ্ৰহণ নকৰিলে।
কিয় নগলে কার গাফিলতির কারণে কার ভুলের কারণে আজি এরকম ঘটনা ঘটব পালে তার তদন্ত করে পিনে অতি শীঘ্রে শাস্তি ব্যবস্থা করবেন কারণ আমি আমি দাবি করেছি। আর 2007 চনত এক্সপার্ট বনাম বলে কেছিল অনিদা কেউ এক্সপার্ট বনাব নয় সেখানে রাজভাবে ব্যক্ত করবেন আর যে ইমান ডর একটা কোম্পানি এই কোম্পানিটির এক্সপার্ট কেউ নাই আজ কোটি কোটি টাকা বাজে বাহিরে আনবল হয়েছে ডিকমত যেটা নাকি জুই লাগছে সেই বাহিরে বা কোটি কোটি টাকা খরচ করে আনবল হল মূর্তি বনাবর কারণে 25 কোটি টাকা লাগে গুজরাট দিব পারে কিন্তু এক্সপার্ট বনাবর কারণে এই খরচাখানি করব নয় কেউ নয় এই কথাখানি রাজভাবে তাহলে জবাব দিব লাগে আর এই দুটা পরিয়ালর এই দুটা পরিয়ালের যে মর্ম বেদনা কেন উপলব্ধি করেছে কেন বুঝি উঠেছে সেই কথাখানি স্পষ্ট করবেন আর কার ভুলের কারণে কার মানে ভুলের কারণে কার হেমাহি কারণে কোনে কি কারণে এই কমরত অবস্থা থাকা এই কমসাই দুজন উদ্ধারের কারণে কিয় ব্যবস্থা গ্রহণ নকলে কিয় আগবাই নাহলে সেই কথাখানি রাজহকে স্পষ্ট করব কারণে আমি সদৌসম ছাত্রতার পর আমি দাবি জানাইছো। আমি হয় কব লাগবে যে দুর্লভ অমায়িক স্বভাবের এজন লড়া আছিল আর ফুটবল খেলিছিল এজন প্রাক্তন ফুটবলার আছিল গোলকিপার হিসাবে খেল পাইছিল মূলত দুর্লভ বন্ধু এগারী আছে পোনে পোনে তখন ওসলে যাব বিচার কেনকা ধরনের দুর্লভ কেনকা স্বভাবের লড়া আছিল দুর্লভ সঁচা কথা কবলে গেলে মোট বাল্যকালের বন্ধু আমি সরপর একগত পড়ছিল LKG-র একগত পড়া সি খুবই অমায়িক আছিল যার লগত প্রথমবার চিনাকি হয় তার লগত ভবিষ্যতের কারণে এটা তার সম্বন্ধ দীর্ঘ সম্বন্ধ এটা রাখে আজি দুঃখ লগা অবস্থা আজি মোৰ বাল্যকালের বন্ধু মই হেরাবলগীয়া হল একমাত্র এটা কারণ যে আজি অইল ইন্ডিয়ায় তেওঁক নিয়োজিত যত করাইছিল দুজনক কর্মরত দুজনকে ফায়ারত দুজনক মানুষ আপনি হেরাইছো হেরার মূল কারণটাই হল কি অইল ইন্ডিয়ায় জানিব লাগে এটা কথা যে এইকুড়া জুই গ্যাসর আর কন্ডেন্সর এই জুইকুড়া কোনো কারণত পানিয়ে নুমাব নয় ইয়াত আপনার একটা ডিজাস্টার ম্যানেজমেন্ট আছে অইল ইন্ডিয়ার ডিজাস্টার ম্যানেজমেন্টে কিয়নো আমার ডিকমত হওয়া ঘটনা আজি হোক আজি কেবছর আগে ডিকমত হয়ে গেল ইমান ডর একটা ঘটনা তারপর একটা শিক্ষা কিয় নললে এমেজনের যে জুই জ্বলিছিল তারপর আমি আমার বেস লেভেলে আমি গ্রাসরুট লেভেলে আমি সাধারণ মানুষের সর্বসাধারণ মানুষ আমি জানো যে একুড়া জুই নুমাবলে হলে ফর্ম ব্যবহার করবে লাগে ফর্ম কিয় ব্যবহার নকলে আর এওঁলোকক কালি আপনার কর্মরত অবস্থা যেটা সন্ধানহীন হল তাত হেরাই যাওয়ার পিছত অইল ইন্ডিয়ায় সেই মানুষজনক বিচারিব কারণে 24 ঘন্টা পার হয়ে যাওয়ার পিছত একু নকরিলে কিন্তু আজি তারিখত কথা হল কি যত আজি দুজন মানুষ আমি নিজের মানুষ দুজন আমি হেরাইছো ককাই ভাই দুজন আমি হেরাইছো তাত হয়তো অইল ইন্ডিয়ার 100-150 যখন এমপ্লয়ি তাত নিয়োজিত হয়ে আসে গোটেখিনি আমি আজি হয়তো হেরালোহেতেন আজি একটা শিক্ষা লোক লাগে ইয়ারপর আর অইল ইন্ডিয়াক একটা কথা কঠোরভাবে কই থাকব লাগে যে অইল ইন্ডিয়ায় অনাগত দিনত এই কথার শিক্ষা লোক আর কোনো যাতে কারো পরিয়ালের কোনো এজন সদস্য হেরাব নালাগে আজি ক্ষতিপূরণ নামত হয়তো মোর বন্ধুর মোর মানুষগুলিক হয়তো চাকরি দিব হয়তো নয় দিব লাগবে আর তার ভবিষ্যতের কারণে তার সন্তানের কারণে দায়িত্ব লোক লাগবে আর মই এজন সদু টাই আহোম ছাত্র সন্তান আহোম পাঞ্চলিকের সম্পাদক হিসাবে এই কঠোরভাবে কই দিছো মই আজি এই মোৰ পরিয়ালের মোৰ ঘরের কোনো ধরনের ভাবুকি দিব বিচার নাই কিন্তু কই দিছো যে অনাগত দিনত যদি ইয়ার প্রতি যাবতীয় ব্যবস্থা নয় তাহলে কিন্তু কথা বেয়ালে যাব আর ককাইদেউ আছে ককাইদেউ হয়তো দুই এখা কব কব হয় এটা কথা কব লাগবে কেবল অইল ইন্ডিয়া লিমিটেড অকল গাফিলতির বাবে দুজনক ব্যক্তি অইলের কর্মচারী মৃত্যুমুখত পড়বলগা হল মূল লগত আরো এজন আছে ব্যক্তি কি কব অইলের গাফিলতির গাফিলতি আজি সব আজি অইলের সোয়ালন্ত গাফিলতির কারণে আজি এই আমি দুজন মানে ককাই হেয়ালো আজি যোগাকালি যে ঘটনা ঘটল সেই ঘটনাত মানে অইল ইন্ডিয়া অগ্নি নিবাক বাণী যিজন আপনার ইনচার্জ আসে তখন চূড়ান্ত আর অকমিন্ত কারণে আজি আমার দুজন আমি ককাইদেউ আমি মানে আজি তখন মানে হেয়ালো আমি অইল ইন্ডিয়াক মানে আমি অইল ইন্ডিয়াক কৈছিলো যে তখন অতি শীঘ্রে মানে যিনি যাবতীয় ব্যবস্থা দিব লাগে অইল ইন্ডিয়া গোটেই ব্যবস্থাখিন অতি শীঘ্রে ব্যবস্থা কোক পারে তখন ঘর কোম্পানি নিশ্চয় কিবা এটা মানে আপনার চাকরি সংক্রান্ত তখন আগভাগ লোক হয় এটা কথা কব লাগিব অকল তেওঁ বন্ধু বর্গকে নহয় এতিয়া সকলো তেওঁ যি পরিয়ালের লোক মূল আছে পরিয়ালের লোক এটা শোকত নির্মমান হয়ে পড়ছে কি কব কেনকা ধরনের লড়া আছিল আমি কি কম এটা আমি মানে এনেকা দুঃখ থাকি পড়ছো নিজের দুটা ভাই দেউতা এনেকা অবস্থা কার দুঃখ লাগবে কোক আর এই জানে চলো সংগঠনবিলাকে এটা কৈছে আমিও জানো তেওঁ অরুণাচলন কর্মরত আছিল কিন্তু কি কারণে তেওঁক ইয়ালে অনা হল আমি সেয়াও নাজানো অবগত নয় আর আমার তো তাল তাত যে তেওঁক ডিউটিলে পঠিয়াছে সেয়াও আমি অবগত নয় আর অরুণাচলত থাকা মানুষজন কেতিয়া তেওঁক ইয়ালে আনিলে আনি পিনে তালে পঠিয়ালে সেয়া আমি অবগত নয় আর যেটা আমি ঘটনাটো ৰাতিপুৱা নিউজত আমি কোৱাৰ পাছতে আমি গম পাওঁ যে তেনেকুৱা এটা কথা যে নামটো শুনিলে আমি দুৰ্লভে যেতিয়া আমি কথাটো ঘটনা গম পাই পিনে আমি ইয়ালে নাম আমার ঘর একচুয়ালি নাম উপর হয় আমি ইয়ালে ভিলেজলে ভাপলি মিলি আছি যেটা গম পাওঁ যে কথাটো এনেকুৱা মানে SDF বাহিনীয়ে গৈ পেলাই তেওঁক দুন কেমেৰা দিয়ে যেতিয়া দেববতী হৈ গৈছে তেতিয়া কনফার্ম হয় আর নিজত কৈছে যে দুর্লভ গগৈ এটা আমি মনত ভাঙি গৈছো এটা বাকিখিনি কথা আর কি কম আমি আর কবলে মানে একো ভাষাই নাই সম্পূর্ণ আমি হ্যাঁ প্রায় এটা ইয়াতে আছে বর্তমান তেওঁ মেডিকেলত এডমিট হয়ে আছিল এতিয়া এই ঘটনাটো শুনার পাছত এতিয়া তারপর অনা হয়েছে চালেঞ্জ দি থাকা আসলে তারপর তাকে ইয়ালে অনা হয়েছে।
দুৰ্লভ গগৈৰ এগৰাকী সন্তানো আছে আৰু লগতে আপুনি ইতিমধ্যে জনাইছে যে দুৰ্লভ গগৈ এগৰাকী ভাল ফুটবলাৰ আছিল আৰু সেইবাবে হয়তো অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ তেওঁৰ দৃষ্টিগোচৰ হৈছিল বা আকৰ্ষণ কৰিছিল তেওঁৰ খেলে। কিন্তু কথা হ'ল যে অৰুণাচলত কৰ্মৰত আছিল, তাৰ পাছতে তেওঁক এই দুদিনৰ পূৰ্বে লৈ অহা হৈছে, অৰ্থাৎ 13 দিন ধৰি যি গেছ নিৰ্গত হৈ আছিল তাৰ বাবে হয়তো তেওঁক তাৰ পৰা অনা হৈছিল নেকি। আৰু দুদিনৰ পূৰ্বে অনা হৈছিল কালি যিটো দিন যিটো ঘটনা ঘটিল, আৰু ইতিমধ্যে হেৰুৱাবলগীয়া হ'ল, পৰিয়ালৰ লোকে হেৰুৱাইছে, গতিকে নিশ্চিতভাৱে সকলোৱে খুব উজাৰিছে ইতিমধ্যে। এক মৰ্মান্তিক, এক দুখৰ পৰিৱেশ, এক শোকস্তব্ধ পৰিয়ালবৰ্গ, উৎপল ক'বলৈ ভাষা নাই, কিন্তু আমি পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ উৎপল। পাপু এটা কথা ক'বলৈ ক'বলৈ ভাষা নাই, কাৰণ দুৰ্লভৰ যিগৰাকী পত্নী আছিলে পূৰৱীটো পূৰৱী গগৈ অচেতন হৈ পৰিছিল, তেওঁক চিকিৎসালয়লৈ নিয়া হৈছিল, চিকিৎসাৰ পৰা কিছু সময় পূৰ্বে তেওঁক যি তেওঁৰ দুলীয়াজনৰ যি বাসগৃহ বাসগৃহলৈ অনা হৈছে। বৰ্তমান তেওঁ চিকিৎসকে তেওঁক চেলাইনৰ ব্যৱস্থা কৰিছে, চেলাইন দি ৰখা হৈছে। আৰু এটা কথা আপুনি কথা উত্থাপন কৰিছিলে যে তেওঁ অৰুণাচলত কৰ্মৰত হৈ আছিলে, অৰুণাচলত কৰ্মৰত হৈ থকাৰ পিছত কি কাৰণত তেওঁ বাগজানলৈ অনা হৈছিলে, মই পোনে পোনে এটা পৰিয়ালৰ কাষলৈ যাব বিচাৰিছোঁ। আপুনি তেওঁক কৈছিলে তেওঁ অৰুণাচলত চাকৰি কৰি আছিলে, তেওঁ দুদিনমানৰ কাৰণে তেওঁ তেওঁ তাত সম্মত হ'ল, আজি তেওঁক তালৈ পঠিওৱা হয়তো 3 মাহমান হৈছিলে আমাৰ অৰুণাচললৈ তেওঁ ট্ৰেঞ্চফাৰ দিয়া, কিন্তু কি কাৰণে তালৈ ইয়ালৈ অনা হ'ল আমি তাৰো নাজানো। আৰু আমি আজি জনা মতে তেওঁ ডিউটি একচুৱেলি নাইটতে আছিলে, কিন্তু মৰ্ণিঙত কি কাৰণে তেওঁ তালৈ নিবলগীয়া হ'ল সেয়াও আমি জ্ঞাত নহয়। আৰু যেতিয়া আমি তেওঁ কথাটো শুনিছোঁ, শুনি পেলাই আমিতো বিশ্বাসেই কৰা নাছিলোঁ যে তেওঁতো ডিউটি নথকা মানুহজন তাত কেনেকৈ পালেগৈ। যেতিয়া আমি নিউজ চেনেলত কথাত কনফাৰ্ম হওঁ তেতিয়া আমি দুখত আৰু থাকি পৰিছোঁ। আৰু যোগাযোগ কৰি আছিলে না তেওঁ মোবাইল চুইচ অফ, আমি শুনামতে তেওঁ যিখন গাড়ী তাৰমানে তেওঁ মোবাইল পোৱা কাগজ পত্ৰ আছে সেই গাড়ীখনো বোলে জ্বলি শেষ হৈ গ'ল। আৰু তেওঁৰ লগত যি 4 জন আছিলে পানী মাৰি থকা অৱস্থাত, তেখেতসকলৰ তাৰে 2 জন বোলে চুই যিফালে জ্বলিছিলে সেইফালেদি পলাই আহিলে, আন তেওঁজন পানীত জঁপিয়াই দিলে বোলে। আৰু তেওঁ আমি জনাত তেওঁতো সাঁতুৰিবলৈ নাজানে। হয় পাপু, এটা কথা ক'ব লাগিব, যি দুৰ্লভ আছিলে দুৰ্লভে তেওঁ সাঁতুৰিব নাজানিছিলে, সাঁতুৰিব নজনাৰ বাবে তেওঁ যি জঁপিওৱাৰ বাবে যে বোকাত তেওঁলৈ লুটুৰি পুটুৰি হৈ পৰিছিলে, বোকাত তেওঁ লাগি ধৰি পেলাই তেওঁ মৃত্যু কাষৰি ল'ব লগা হৈছিলে। মই পুনৰ কৈছোঁ যে দুৰ্লভৰ যি ঘৰখন আছে, ঘৰখন এতিয়া সম্পূৰ্ণভাৱে ভাগি পৰিছে, কাৰণ দুৰ্লভে একমাত্ৰ ল'ৰা আছিল, ঘৰখন তেওঁ চলাই নিছিল, তেওঁ পৰিয়াল পোহপাল দিছিল, তেওঁ এটা 8 বছৰীয়া কন্যা পুত্ৰ সন্তান তেওঁ আছে। মই পুনে আকৌ যাব বিচাৰিছোঁ বন্ধুৰ ওচৰলৈ, অইল ইণ্ডিয়া কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে এতিয়া? চাওক, এতিয়ালৈকে বৰ্তমান এই মৃতকৰ ঘৰত অইল ইণ্ডিয়াৰ সতী যিসকল দুৰ্লভৰ বাবাটোৰ, তাৰ ঘৰৰ নামটো বাবাটো আছিলে, বাবাটোৰ যিসকল সতীৰ্থ তেওঁলোকে আহি ইয়াত দেখা দিছেই, কিন্তু অইল ইণ্ডিয়াৰ কৰ্তৃপক্ষৰ ফালৰ পৰা বৰমূৰীয়া হিচাপে কোনো এজন ইয়াত দেখা দিয়াহি নাই বৰ্তমানলৈকে, যিটো খুবেই দুখ লগা কথা, দুখ লগা কথা। আৰু দ্বিতীয়তে ক'বলৈ গ'লে অইল ইণ্ডিয়াৰ ফালৰ পৰা যিখিনি যাৱতীয় ব্যৱস্থা ল'ব লাগিছিলে 24 ঘণ্টাৰ ভিতৰত তেওঁলোকে সেইখিনি নল'লে। এতিয়া মৃতকৰ তেওঁলোকে কি চিন্তা কৰিছে, কি নাই কৰা, আজি আমি আহি লগে লগে পুনে অইল ইণ্ডিয়াৰ লগত কথা পাতিছিলোঁ যে মানুহজনৰ অইল ইণ্ডিয়াৰ ভুলৰ কাৰণে মানুহজনে আজি মৃত্যুক আঁকোৱালি ল'লে। আৰু তাৰ পাছত আকৌ তেওঁলোকে মৃতকক, এতিয়া আমি কথা বতৰা তেওঁলোকৰ লগত আলোচনা কৰিছিলোঁ যে তেওঁক পষ্টমৰ্টম কৰিব নালাগে, মানুহজন অলৰেডি জ্বলি শেষ, জ্বলি যোৱা মানুহজনক আকৌ পষ্টমৰ্টম কেলৈ কৰিব লাগে? পষ্টমৰ্টম যদি আমি গম পাইছোঁ যে নিয়োজিত কৰ্মৰত অৱস্থাত তেওঁ মৃত্যু হৈছে, মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে, তেওঁ আকৌ পষ্টমৰ্টম কৰাৰ তাৰ কোনো যুক্তি নাই। আমি ব্যক্তিগতভাৱে পৰিয়ালৰ মানুহ হিচাপে আমি সেইটো কথা ভাবোঁ, কিন্তু অইল ইণ্ডিয়াই ক'লে যে নহয়, ভৱিষ্যতৰ কম্পেনচেশ্যনৰ কাৰণে, কিবাকিবিৰ কাৰণে তেওঁলোকে পষ্টমৰ্টম কৰিব বিচাৰিছে। এতিয়া আমি শুনামতে চিভিল হস্পিটেললৈ নিছে, তিনিচুকীয়া চিভিললৈ নিছে, তিনিচুকীয়া চিভিলৰ পৰা পষ্টমৰ্টম কৰি মেলি বাহিৰে বাহিৰে ইয়াত দেখা কৰি আমি গাঁৱলৈ লৈ যাম, ঘৰতে আমি সৎকাৰ কৰিম বুলি ভাবিছোঁ। হয়, এটা কথা ক'লে পাপৰি, যি দুৰ্লভৰ এতিয়া ইতিমধ্যে মূৰ্ত পৰীক্ষাৰ বাবে তিনিচুকীয়া অসমীয়া চিকিৎসালয় প্ৰেৰণ কৰা হৈছে, তাৰপিছতে তেওঁ দুলীয়াজনৰ যি কোৱাৰ্টাৰ আছে কোৱাৰ্টাৰলৈ অনা হ'ব, ইয়াৰ পিছৰ পৰা তেওঁ যি নশ্বৰদেহ তেওঁ নাৰ ওপৰত নিজা বাগৃহলৈ লৈ যোৱা হ'ব, তাতে শেষ কৃত্য সম্পূৰ্ণ কৰা হ'ব। আৰু এটা কথা ক'ব লাগিব, পৰিয়াল লোকেও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু তেওঁ বন্ধুবৰ্গে উত্থাপন কৰিছে, বৰ্তমানলৈকে কোনো ধৰণৰ অইলৰ কোনো বিষয়া কৰ্মচাৰী বৰ্তমানলৈকে উপস্থিত হোৱা নাই। পৰিয়ালটোক মাত দেখা দিবলৈ তেওঁলোকৰ যেন এতিয়া সময় নাই, আহৰি নাই, তেওঁলোকে কেৱল এতিয়া দুৰ্লভ গগৈ বাসগৃহৰ পৰা আপুনি পোনপটীয়াকৈ দেখুৱালে, আমি দেখুৱালোঁ, ৰাইজৰ ক্ষোভ আছে, ৰাইজে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত ক্ষোভ উজাৰিছে আৰু লগতে কৈছে যে এতিয়ালৈকে কোনো ধৰণৰ বৰমূৰীয়া আহি পোৱাহি নাই বা খবৰ ল'বলৈ বা তেনেকুৱা ধৰণৰ ক্ষোভ তেওঁলোকে উজাৰিছে। কিন্তু আমি জনাইছোঁ যে অতিশয় মৰ্মান্তিক, অতিশয় দুখ লগা এটা খবৰ যে দুৰ্লভ গগৈ অইল ইণ্ডিয়াৰ তেখেত এগৰাকী কৰ্মৰত অৱস্থাত মৃত্যু হোৱা এগৰাকী যুৱক, ভাল ফুটবলাৰ আছিল। আৰু বৰ্তমান আমি জনাইছোঁ যে পত্নীক চিকিৎসালয়ৰ পৰা ঘৰলৈ অনা হৈছে,
আৰু কিছু সময় পাছত আমি পুনৰ এবাৰ দেখুৱাম আৰু লগতে আমি জনাই গৈছোঁ যে দুজন লোক মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিলে আৰু সেই সময়ছোৱাত যি সময়ছোৱাত অগ্নিকাণ্ড সংঘটিত হৈছিল তেওঁলোকে নিজক বচাবৰ বাবে এই দুয়োগৰাকী লোক পানীত জাঁপ মাৰিছিল কিন্তু এইখিনিতে উল্লেখ কৰিব পাৰি যে দুয়োজনে সাঁতুৰিবলৈ নাজানিছিল আৰু অৱশেষত আজি পুৱাৰ ভাগত ড্ৰোনৰ সহায়েৰে যেতিয়া সন্ধান উলিওৱা হয় সেই সময়ছোৱাত দেখিবলৈ পোৱা যায় যে পানীত উপঙি থাকে দুটা কৰ্মীদল খবৰ অব্যাহত ৰাখিম সময়টি বিৰতি।